চেন্নাই সুপাৰ কিংছৰ অনুৰাগীৰ বাবে দুখবৰ। ফাইনেলৰ পূৰ্বে IPLৰ পৰা বাহিৰ হ'ব নেকি MS ধোনি? IPL 2023ৰ ফাইনেল খেলখন 28 মে'ত আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত অনুষ্ঠিত হ'ব। ইতিমধ্যে চেন্নাই ছুপাৰ কিংছে ফাইনেলত প্ৰৱেশ কৰিছে, কিন্তু তাৰ মাজতে আহিছে এক ডাঙৰ খবৰ। চলিত বৰ্ষৰ IPLৰ ফাইনেল খেলখন খেলিব নোৱাৰিবও পাৰে চেন্নাই ছুপাৰ কিংছৰ অধিনায়ক MS ধোনীয়ে। দৰাচলতে গুজৰাট টাইটেন্সৰ বিৰুদ্ধে খেলা খেলখনত MS ধোনীয়ে আম্পায়াৰৰ সৈতে তৰ্কত লিপ্ত হৈছিল, যাৰ বাবে 4 মিনিটৰ বাবে বন্ধ কৰা হৈছিল খেলখন। সেই প্ৰসংগক লৈ যদি আম্পায়াৰসকলে অভিযোগ উত্থাপন কৰে, তেনেহ'লে ফাইনেল খেলখনৰ বাবে নিষিদ্ধ হ'ব পাৰে অধিনায়কগৰাকী। অৱশ্যে ধোনীৰ বিৰুদ্ধে ব্যৱস্থা লোৱা হ'বনে নাই এই সন্দৰ্ভত কোনো আনুষ্ঠানিক বিবৃতি বৰ্তমানলৈকে প্ৰকাশ কৰা নাই। নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8।